দত্তৰ কবিতা মোৰ পৰা তোমালৈ পাঠ ৰাজকুমাৰ। দুপৰ নিশা এটি মিঠা সুৰ হৈ তোমাৰ কাষলৈ আহোঁ, চুই দিওঁ এচাতি মলয়া হৈ জামু বুলিয়ে তোমাৰ কোমল উজ্জৰি, মেলি দিওঁ মৰমৰ পাঞ্চৈ দিক বিদিক একোকে নাভাবি, পাখি মেলি উৰি যাওঁ জোনাকী আকাশলৈ, অলিয়ে গলিয়ে ঘূৰো হাতত হাত থৈ সপোনৰ বুকুচাত উঠি তৰা অবিহনে জোনৰ মন ৰিঙা ৰিঙা, জোনবিহীন তৰা অতি কেউৰুঙা। তোমাৰ বাবে প্ৰিয়া, তোমাৰ বাবেই মেলো আশাৰ নদীত ডিঙা, মোৰ পল অনুপলত তুমি, মোৰ কল্পনাত তুমি, মোৰ অনুভৱত তুমি, মোৰ প্ৰতি নিশাৰ এটি সুমধুৰ স্বপ্ন তুমি, সোণাৰুৰ হাঁহিত তুমি, ফাগুনৰ পচোৱাত তুমি, দৌৰি জীপাল কৰা প্ৰথম জাক বৰষুণ সেয়াও তুমি, যেনি চাওঁ মাথো তোমাকে পাওঁ, মোৰ হৃদয়ৰ থাপনাত প্ৰতিষ্ঠিত দেৱী তুমি। মই জানো তুমিও ভাল পোৱা মোক নিজেই নজনাকৈ, জুমি চোৱা কহুৱাৰ আঁৰ লৈ কোনেও নেদেখাকৈ, সাৱটি ল'ব বিচৰা বুকুৰ মাজত দূৰ হ'ব নোৱাৰাকৈ, পাহৰো বুলিলেও স্মৃতিয়ে আমনি কৰিব, আঁতৰি যাওঁ বুলিলেও মৰমে কন্দুৱাব, পাহৰিব নোৱাৰিম তোমাক মই, পাহৰিব নোৱাৰিবা তুমি মোক, মই তোমাৰ কানো আৰু তুমি মোৰ মীৰা, বৈ আছিল বৈ আছে আৰু বৈ থাকিব প্ৰেমৰ অলকানন্দা, তোমাৰ পৰা মোলৈ আৰু মোৰ পৰা তোমালৈ।